গুড মর্নিং, আৰু এটা নতুন ভিডিও লৈ মই ইফতিকাৰ আপোনালোকক স্বাগতম জানাইছো ইনফো এণ্ড সলিউশন সিস্টেম। বন্ধুসকল, আজি আমি আৰু এটা গুৰুত্বপূৰ্ণ ভিডিও আলোচনা কৰিবলৈ ওলাইছো। তো এই ভিডিওত মই আলোচনা কৰিম এনভাইৰনমেণ্টেল সায়েন্স অৰ্থাৎ EBSৰ 30টা প্ৰশ্ন। তো এই প্ৰশ্নবোৰ খুবেই গুৰুত্বপূৰ্ণ, অসম টেট 2021ৰ বাবে এইবোৰ খুবেই গুৰুত্বপূৰ্ণ। তো সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক এটা নিশ্চয় কৰিব। যদি আপুনি এই চেনেলত নতুন আহি থাকে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ লগত জড়িত হৈ থাকিব, কাৰণ আমি এই ধৰণৰ আৰু বহুতো ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিম। তো আহক, এতিয়া আৰু বেছি পলম নকৰি আমি ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যাওঁ। তো ইয়াতে চাব পাৰিছে EBS, ইয়াতে প্ৰশ্নবোৰ 31 নম্বৰৰ পৰা দিয়া আছে, 31 নম্বৰৰ পৰা 60লৈকে দিয়া আছে। তো ইয়াতে আপোনাৰ 30টা প্ৰশ্ন আছে। 31 নম্বৰত আপোনাৰ প্ৰশ্নটো দিয়া আছে, তলৰ কোনটো যৌথ পৰিয়ালৰ উপাদান? অপশ্যনবোৰ দিয়া আছে, উপাৰ্জন কৰোতা এজন বা ততোধিক, খ সৰুক মৰম কৰা, গ ঘৰখনৰ সকলো সদস্যৰ সহযোগ, ঘ ওপৰৰ আটাইকেইটা। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ। 32 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, তলৰ কোনটো কৃষিভিত্তিক উৎস? অপশ্যনবোৰ দিয়া আছে, বৰদিন, ফাকুৱা, বিহু এটাও নহয়। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব বিহু। 33 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, তলৰ কোনটো গেছ সাৰ প্ৰস্তুত কৰাত ব্যৱহাৰ কৰা হয়? অপশ্যনবোৰ দিয়া আছে, ক অক্সিজেন, খ কাৰ্বন ডাই অক্সাইড, গ নাইট্ৰজেন, খ এটাও নহয়। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, নাইট্ৰজেন। 34 নম্বৰ প্ৰশ্নটো দিয়া আছে, তলৰ কোনটো খাদ্য শৃংখল? কেঁচু, হাঁহ, শিয়াল, ধান, এন্দুৰ, সাপ, গ ঘাঁহ, ফৰিং, চৰাই, ঘ ওপৰৰ আটাইকেইটা। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন গ, ঘাঁহ, ফৰিং আৰু চৰাই। এই প্ৰশ্ন কাকত আৰু উত্তৰৰ PDFটো আপোনালোকে টেলিগ্ৰাম চেনেলত পাব। তো ডেস্ক্ৰিপশ্যনত টেলিগ্ৰাম চেনেলৰ লিংক পাব, তাৰে পৰা আপোনালোকে টেলিগ্ৰাম চেনেলত সংযুক্ত হৈ মোক ডাইৰেক্টলি মেছেজ কৰিব পাৰিব, বা যিবোৰ নোট মই আপোনালোকক দিম সেইবোৰ আপোনালোকে টেলিগ্ৰাম চেনেলৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। 35 নম্বৰ প্ৰশ্ন ইয়াতে দিয়া আছে, জাতিংগা পক্ষী উদ্যান অসমৰ কোন জিলাত অৱস্থিত? অপশ্যনবোৰ দিয়া আছে, কামৰূপ, খ যোৰহাট, গ ডিমা হাছাও, খ গোলাঘাট। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব ডিমা হাছাও, অপশ্যন গ। 37 নম্বৰ প্ৰশ্নটো দিয়া আছে, নখ কাটিলে আপুনি কি কৰিব? অপশ্যনবোৰ দিয়া আছে, কলা কচুৰ আঠা লগাব, খ পানীৰে ধুই দিব, গ মানিমুনিৰ পাত ধুই পিহি কটা ঠাইত লগাব, খ আটাইকেইটা কৰিব। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ, কলা কচুৰ আঠা লগাব। 37 নম্বৰ প্ৰশ্নটো দিয়া আছে, তলৰ কোনটো খাৰুৱা তেলৰ পৰা তৈয়াৰ কৰা হয়? ক নম্বৰ অপশ্যন দিয়া আছে, ভেচলিন, খ কপা, গ ডেটল, ঘ এটাও নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ক, ভেচলিন। 38 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, তলৰ কোনটো জৈৱিক সাৰ নহয়? অপশ্যনবোৰ দিয়া আছে, ক প্ৰাণীৰ মল, খ সাৰ গুড়ি, গ গোবৰ, খ টৌমা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, টৌমা। 39 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, তলৰ কোনটো পৰিস্থিতি তন্ত্ৰ নহয়? অৰণ্য, ঘাঁহনি, পুখুৰী এটাও নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ ঘাঁহনি। 40 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, অসমীয়া সমাজত পৰম্পৰাগতভাৱে চলি অহা অলংকাৰ হ'ল? অপশ্যনবোৰ দিয়া আছে, গামখাৰু, খ জোনমিৰি, গ কেৰু, ঘ আটাইকেইটা। তো ইয়াৰে শুদ্ধ উত্তৰটো আমাৰ হ'ব অপশ্যন ঘ, আটাইকেইটা। 41 নম্বৰ প্ৰশ্নটো দিয়া আছে, তলৰ কোনটো নবীকৰণক্ষম সম্পদ? অপশ্যনবোৰ দিয়া আছে, ক কয়লা, খ সৌৰ শক্তি, ঘ খাৰুৱা তেল, ঘ খনিজ পদাৰ্থ। গ খাৰুৱা তেল, ঘ
খনিজ পদার্থ। তো ইয়ারে আমার শুদ্ধ উত্তরটো হব অপশন খ, সৌর শক্তি। 42 নম্বর প্রশ্ন তো দিয়া আছে, তলৰ কোনটো জীবাশ্ম ইন্ধন? অপশন বোৰ দিয়া আছে ক পেট্রোল, খ ডিজেল, গ খাৰুৱা তেল, খ এটাও নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো হব আমাৰ খ এটাও নহয়। 43 নম্বৰ প্ৰশ্নটো দিয়া আছে, দুৰ্লভ প্ৰজাতিৰ প্ৰাণী হল দদ, বাৱৰীয়া, কাছ, এটাও নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো হব আমাৰ অপশ্যন ক দদ। 44 নম্বৰ প্ৰশ্নটো ইয়াতে চাব পাৰিছে, জৈৱিক বৈচিত্ৰ হল, অপশ্যনবোৰ দিয়া আছে, অপশ্যনবোৰ দিয়া আছে ক খাদ্য পানী চিকিৎসা, খ খাদ্য পানী সুৰক্ষা, গ খাদ্য পানী বাসস্থান, ঘ ওপৰৰ আটাইকেইটা। তো ইয়াৰে শুদ্ধ উত্তৰটো হব আমাৰ অপশ্যন গ খাদ্য পানী বাসস্থান। 45 নম্বৰ প্ৰশ্নটো দিয়া আছে, বিশ্ব বন দিৱস হিচাপে পালন কৰা হয়, অপশ্যনবোৰ দিয়া আছে ক 24 মাৰ্চ, খ 22 মাৰ্চ, গ 21 মাৰ্চ, ঘ 26 মাৰ্চ। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আমাৰ 26 মাৰ্চ। 46 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, এন চি এফৰ সম্পূৰ্ণ নাম, অপশ্যনবোৰ দিয়া আছে ক নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক, খ নেশ্যনেল কাৰিকুলাম অফ ফাইন আৰ্টছ, গ নেশ্যনেল কালচাৰেল ফ্ৰেম, খ নেশ্যনেল কাৰিকুলাম অফ ফ্ৰেণ্ডশ্বিপ। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক। 48 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, ভাৱাত্মক গঠন প্ৰক্ৰিয়া হিচাপে প্ৰজ্ঞাত্মক বিকাশ হৈছে, অপশ্যনবোৰ দিয়া আছে মনত ৰখা, খ সমস্যাৰ সমাধান কৰা, গ সিদ্ধান্ত গ্ৰহণ, ঘ ওপৰৰ আটাইকেইটা। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব ওপৰৰ আটাইকেইটা, অপশ্যন ঘ। 48 নম্বৰ প্ৰশ্নটো ইয়াতে দিয়া আছে, তলৰ কোনটো পৰিৱেশ অধ্যয়নৰ প্ৰসংগ নহয়, অপশ্যনবোৰ দিয়া আছে গাখীৰ, খ খাদ্য, গ বাসস্থান, ঘ পানী। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ক গাখীৰ। 49 নম্বৰ প্ৰশ্নটো দিয়া আছে, যাতায়াতৰ আটাইতকৈ পুৰণি মাধ্যম হ'ল ক জল, খ স্থল, গ বায়ু, খ খ আৰু গ। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ। 50 নম্বৰ প্ৰশ্নটো ইয়াতে চাফন আৰু নিয়ন্ত্ৰণ আইন, অপশ্যনবোৰ ইয়াত দিয়া আছে ক 1981, খ 1979, গ 1982, ঘ 1980। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক 1981। 51 নম্বৰ প্ৰশ্নটো ইয়াতে দিয়া আছে, তলৰ কোনটো পৰিৱেশ আন্দোলন নহয়, তো ইয়াত অপশ্যনবোৰ দিয়া আছে ক বৈষ্ণৱ আন্দোলন, খ জংগল বচাও আন্দোলন, গ প্ৰাণী সুৰক্ষা আন্দোলন, খ এপিকো আন্দোলন। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক। 52 নম্বৰ প্ৰশ্নটো দিয়া আছে, তলৰ কোনটো ভিটামিনৰ অভাৱ হ'লে দাঁতৰ আলুৰ সমস্যাই দেখা দিয়ে, অপশ্যনবোৰ দিয়া আছে ভিটামিন চি, খ ভিটামিন ই, গ ভিটামিন কে, ঘ ওপৰৰ আটাইকেইটা। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ ভিটামিন কে। 53 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, তলৰ কোনটো দুৰ্যোগৰ ব্যৱস্থাপনা নহয়, অপশ্যনবোৰ দিয়া আছে পুনৰ সংস্থাপন, খ প্ৰতিৰোধ, গ সঁহাৰি, খ পুনৰ নিৰ্মাণ। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ল গ সঁহাৰি। 54 নম্বৰ প্ৰশ্নটো ইয়াত চাব পাৰিছে, তলৰ কোনটো জাতীয় সংহতি নহয়, ক সাৰ্বভৌমত্ব, খ ভ্ৰাতৃত্ব, গ ঐক্যবোধ,
ঘ ভৌগোলিক অখণ্ডতা। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক সাৰ্বভৌমত্ব। 55 নম্বৰ প্ৰশ্নটো ইয়াতে দিয়া আছে, তলৰ কোনটো শ্ৰেণী কোঠাত ব্যৱহৃত আই চি টি সৰঞ্জাম নহয়? অপশ্যনবোৰ দিয়া আছে ক ব্লেকবোৰ্ড, খ প্ৰজেক্টৰ, গ স্মাৰ্ট আই। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক ব্লেকবোৰ্ড। 56 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, প্ৰাকৃতিক পদ্ধতিত মাটি প্ৰদূষণ ৰোধ কৰিবৰ বাবে আপুনি কোনটো পথাৰত নিদিবলৈ ক'ব? অপশ্যনবোৰ দিয়া আছে ক নিমপাত, খ ধোঁৱা, গ চিত্ৰনলা, খ কীটনাশক ৰেকেট। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ কীটনাশক। 57 নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে, তলৰ কোনটো কেঁচুসাৰ উৎপাদনৰ উপাদান নহয়? অপশ্যনবোৰ দিয়া আছে গোবৰ, খ ফল মূলৰ বাকলি, গ তুঁহ, ঘ শাক পাচলিৰ পেলনীয়া অংশ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন গ তুঁহ। 58 নম্বৰ প্ৰশ্নটো ইয়াত চাব পাৰিছে, ভূপাল গেছ দুৰ্ঘটনা মধ্যপ্ৰদেশৰ ভূপালত হৈছিল? অপশ্যনবোৰ দিয়া আছে ক 1948 চনত, খ 1984 চনত, অপশ্যন গ 1982 চনত, খ 1972 চনত। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ 1984 চনত। 59 নম্বৰ প্ৰশ্নটো ইয়াত চাব পাৰিছে, স্মগ হল, অপশ্যনবোৰ দিয়া আছে ধূলি আৰু ধোঁৱাৰ সমষ্টি, খ ধূলিৰ ধুমুহা, গ নগৰ এখনত হঠাতে হোৱা বৰষুণ, ঘ নগৰ অঞ্চলত ধোঁৱাৰ সৈতে মিশ্ৰিত কুঁৱলী। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ নগৰ অঞ্চলত ধোঁৱাৰ সৈতে মিশ্ৰিত কুঁৱলী। 60 নম্বৰ প্ৰশ্নটো চাব পাৰিছে আজিৰ শেষ প্ৰশ্ন, শস্যাৱৰ্তনৰ কাৰণে অপশ্যনবোৰ দিয়া আছে ক ভূমিস্খলন কমে, খ পানীৰ অপচয় কমে, গ পানীৰ উৰ্বৰতা, গ মাটিৰ উৰ্বৰতা বাঢ়ে, খ মাটিৰ উৰ্বৰতা কমে। তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ মাটিৰ উৰ্বৰতা বাঢ়ে। তো আজি আমি 60টা প্ৰশ্ন আলোচনা কৰিলোঁ। তো এই প্ৰশ্নৰ উত্তৰবোৰ আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব আৰু ইয়াৰ PDFটো আপোনালোকে ডিছক্ৰিপশ্যনত টেলিগ্ৰাম লিংক দিয়া আছে, তাতে আপোনালোকে জইন হ'ব, তাতে আপোনালোকে এই PDFটো পাই যাব। আশা কৰোঁ ভিডিঅ'টো নিশ্চয় ভাল লাগিছে, যদি ভাল লাগে তেতিয়াহ'লে লাইক এটা নিশ্চয় কৰিব আৰু যদি কিবা সমস্যা থাকে তেতিয়া আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুসকলৰ লগত যাতে সিহঁতৰো সহায় হয়। তো আজিৰ ভিডিঅ' এইখিনি, লগ পাম পৰৱৰ্তী ভিডিঅ'ৰ সৈতে। ধন্যবাদ।